নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ। আজি মই আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ তিনিযোৰ বোৱা কাপোৰ। হাতেৰে বোৱা কাপোৰ হয়, যদিহে আপোনালোকে এনেকুৱা ডিজাইন দিব বিচাৰে তেতিয়াহ'লে আপোনালোকে কাপোৰকেইযোৰ চাব পাৰে। মই ফুলকেইটা আপোনালোকক দেখুৱাই দিম আৰু লগতে ফুলকেইটা মই গ্ৰাফত দি দিছোঁ, যদিহে আপোনালোকে চোৱা নাই মোৰ গ্ৰাফৰ ভিডিঅ'ত চাব পাৰে। এইযোৰ পদ্মিনী কাপোৰ হয়, তিনিযোৰে হয়, গুলপীয়াত এযোৰ বেঙুনীয়া বোৱা আৰু এযোৰ চাফ কালাৰ বোৱা, তেনেকুৱা ধৰণৰ হয়। যদিহে আপোনালোকে নিজৰ কাপোৰত ডিজাইন দিবলৈ বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো শেষলৈ চাব। গতিকে এতিয়া আহক কাপোৰকেইযোৰ মই আপোনালোকক মিলি দেখুৱাওঁ। প্ৰথমে মই এইযোৰ কাপোৰকে দেখুৱাইছোঁ আপোনালোকক। আপোনালোকে দেখিছে উৰেটো গায়ে এনেকৈ বুটা বুটা আছে। এইটো একেবাৰে বেহাৰ ফুলৰ নিচিনা সেউজীয়া কালাৰটো আৰু এইটো ৰঙাটো হয় আৰু আচলখিনিত এনেকুৱা ধৰণৰকৈ দিয়া আছে। যদিহে আপোনালোকে দিবলৈ বিচাৰে তেতিয়াহ'লে দিব পাৰে। একেবাৰে চিম্পল হয় কাপোৰযোৰ, ইমানে বেছি টান বা ডাঙৰ ডাঙৰ ফুলো নাই, তথাপিও কাপোৰযোৰ মানে ভাল লাগিছে। আৰু ইয়াতে পাৰি দিয়া হৈছে, পাৰিকেইটা আছে সেউজীয়া আৰু ৰঙাৰে আৰু দিগটো হ'ল গুলপীয়া কালাৰ, একেবাৰে পাতল গুলপীয়া কালাৰ। আৰু ইয়াতে বাণীটো বেঙুনীয়া কালাৰেৰে বৈ দিয়া হৈছে, সেইকাৰণে কালাৰটো অকণমান বেলেগ আহিছে। আৰু কালাৰটো ডুৱেল কালাৰ হোৱাৰ কাৰণে বেছি ভাল লাগিছে। মই চাদৰখন আপোনালোকক দেখুৱাই দিছোঁ, ইয়াতে দহি বাটা হোৱা নাই। যদিহে আপোনালোকে বিচাৰে দহিকেইটা বাতি ল'ব পাৰে। উৰেটো গায়ে এনেকৈ সৰু সৰু বুটা দিয়া আছে আৰু পাৰিটো যিহেতু অকণমান আনকমন লাগিছে, সেয়েহে বেছি অলপ উজ্জ্বল উঠিছে পাৰিটোৰ কাৰণে চাদৰখন। এনেকুৱা ধৰণৰ চাদৰখন হয়। ইয়াৰে লগত মই আপোনালোকক মেখেলাখন দেখুৱাই আছোঁ আৰু এইখন মেখেলা হয়। মেখেলাখনতো এনেকৈ আচলখিনি ধৰণৰকৈ ফুলকেইটা দিয়া আছে, দুটা লাইন মাজতে এনেকৈ কৰাৰ নিচিনাকৈ দিয়া হৈছে আৰু ওপৰত তিনিটা লাইন দিয়া হৈছে ৰঙা আৰু সেউজীয়াৰে। এইটো কিন্তু সেউজীয়া কালাৰটো একেবাৰে পাতল সেউজীয়া হয়, আপোনালোকে ধৰিব পাৰিছে নিশ্চয়। এইটো ডাইৰেক্ট সেউজীয়াটো নহয়, আমাৰ এনেকুৱা সেউজীয়া কালাৰটো আমাৰ ভাল লাগে। মই আপোনালোকক এনেকুৱা সেউজীয়া কালাৰৰ বোৱা কাপোৰো দেখুৱাইছিলোঁ আগতে, যদিহে আপোনালোকে চোৱা নাই ভিডিঅ'টো চাব পাৰে। গতিকে এইখন হ'ল মেখেলাখন। কাপোৰযোৰ কেনেকুৱা লাগিছে আপোনালোকে জনাব। মই নেক্সট কাপোৰযোৰ আপোনালোকক দেখুৱাই আছোঁ। নেক্সট কাপোৰযোৰ এইযোৰে হয়, একেটা শালতেই বোৱা হয়। ইয়াতে গুলপীয়াত চাফ কালাৰ বোৱা গৈছে, সেইকাৰণে কালাৰটো এনেকুৱা ধৰণৰ দেখিছে আৰু পিন্ধাৰ পিছত আপোনাৰ ডাবল ডাবল কালাৰ হ'ব, ভাল লাগিব। ইয়াতে দেখিছে পাৰিটো একেবাৰে মই আপোনালোকক দেখুৱাই দিছোঁ, এইখন এইটোৰ পাৰিটো যেনেকুৱা হৈছে ইয়াতে কমপ্লিট ডিফাৰেঞ্চ হৈছে। এনে বেলেগ শালত বোৱাৰ নিচিনা হৈছে কিন্তু কাপোৰ মানে শাল একেটাই হয়, সেয়েহে অলপ বেলেগ লাগিছে যিহেতু ইয়াতে চাফ কালাৰ বৈ দিয়া হৈছে। আৰু ফুলকেইটা দেখিছে, ফুলকেইটা মোৰ গ্ৰাফত দিয়া আছে, যদিহে আপোনালোকে চোৱা নাই চাবলৈ পাৰে। আৰু এইখিনিত এটা লাইনটো দিয়া হৈছে, এই লাইনটো দিয়াৰ কাৰণে অকণমান আনকমন লাগিছে। আৰু উৰেটো গায়ে এনেকৈ সৰু সৰু বুটা দিয়া হৈছে, দেখিছে বুটাকেইটা একেবাৰে সৰু সৰু হয় আৰু সৰু সৰু দিয়াৰ বাবে মানে চাদৰখন বেছি ভাল লাগিছে। ৰঙা আৰু সেউজীয়াৰে, এইটো সেউজীয়া কিন্তু সেইটো সেউজীয়াৰ নিচিনা নহয়, এইটো সেউজীয়া হ'ল আমাৰ জেনেৰেল যিটো সেউজীয়া সেইটো হয় পাতল সেউজীয়াটো। এইখন কেনেকুৱা লাগিছে আপোনালোকক জনাব। মোৰ কিন্তু এইখন বহুত বেছি ভাল লাগিছে। ইয়াৰে মেখেলাখন মই আপোনালোকক দেখুৱাই আছোঁ, এইখন মেখেলাখন। মেখেলাখনো দেখিছে তলত এই লাইনটো দিয়া হৈছে, ওপৰত দুটা লাইন, তাৰপিছত ইয়াতে তিনিটা লাইন দিয়া হৈছে। মানে ইয়াতে তিনি ধৰণৰ ফুল আছে, তিনিটা ধৰণৰ ফুল ইয়াতে তোলা গৈছে আৰু লগতে এইখিনিৰ যিটো কৰা হয় এইখিনিটো এটা বেলেগ হয়। গতিকে ইয়াতে চাৰিটা ধৰণৰ ফুল বুলি মই ক'ব পাৰোঁ। আপোনালোকৰ কেনেকুৱা লাগিছে এইযোৰ কাপোৰ জনাব। সেইযোৰতকৈ এইযোৰ অলপ ডিফাৰেঞ্চ হয় আৰু ফুলবিলাকো তিনিটা ধৰণৰ আছে। গতিকে আপোনালোকৰ কেনেকুৱা লাগিছে জনাব। যদিহে ভাল লাগে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব আৰু যদিহে আপোনালোকৰ এনেকুৱা ধৰণৰ ডিজাইন দিবলৈ বিচাৰে নিজৰ কাপোৰত বা এনেকুৱা ধৰণৰ ফুল তুলিবলৈ বিচাৰে তেতিয়াহ'লে আপোনালোকে কাপোৰযোৰ স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে। মই আপোনালোকক স্ক্ৰীনশ্বট মৰাৰ সুবিধাটো দি দিছোঁ আৰু আপোনালোকে নিজৰ কাপোৰত এনেকুৱা ডিজাইন লৈ ল'ব পাৰে। মই নেক্সট কাপোৰযোৰ দেখুৱাই আছোঁ। এইযোৰ হ'ল আন এযোৰ কাপোৰ, এখন শালতেই বোৱা হয়। এইযোৰত ইয়াতে সেউজীয়া আৰু ৰঙাৰে ফুল তোলা হৈছে আৰু ইয়াৰে ফুলটো মোৰ গ্ৰাফত দিয়া আছে, আপোনালোকক দেখুৱাই দিছোঁ। মই আপোনালোকক দেখুৱাই দিছোঁ গ্ৰাফত দিয়া আছে আৰু ইয়াতে এটা কালাৰে ফুল দিয়া হৈছে, ইয়াতে সেইযোৰৰ নিচিনাকৈ বেলেগ বেলেগ ফুল দিয়া নাই আৰু এনেকৈ হাফ হাফ কৰি আচলখিনিত এনেকৈ দিয়া হৈছে আৰু উৰেটো গায়ে এইটোৱে ফুল এনেকৈ দিয়া গৈছে। কেনেকুৱা লাগিছে আপোনালোকে জনাব। মই মেখেলাখন দেখুৱাই আছোঁ, মেখেলাখনো চাদৰখনৰ নিচিনাকৈ দিয়া গৈছে। ফুলকেইটা মই আপোনালোকক ওচৰৰ পৰা দেখুৱাই দিছোঁ।
আপোনালোকক কোনযোৰ কাপোৰ বেছি ভাল লাগিছে আপোনালোকে তলত কমেণ্ট কৰি জনাব। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব আৰু কোনযোৰ কাপোৰ ভাল লাগিছে নিশ্চয় কমেণ্ট কৰি জনালে মোৰ ভাল লাগিব। আপোনালোকে যদিহে বিচাৰে নিজৰ কাপোৰ ডিজাইন দিবলৈ তেতিয়াহ'লে এনেকৈ ডিজাইন দিব পাৰে। সেয়েহে মই আপোনালোক এই ভিডিঅ'টো আপোনালোকৰ সুবিধাৰ্থে আগবঢ়ালোঁ। ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব আৰু এবাৰ কৈছোঁ। ভিডিঅ'টো শেষলৈকে চাবৰ বাবে আপোনালোক বহুত বহুত ধন্যবাদ জনাইছোঁ। নেক্সট ভিডিঅ'ত আপোনালোক পুনৰবাৰ লগ পাই আছোঁ।